Hello everyone, as a bohut dinner pasta at a video around Bokorizo, Aro Motion and Lab Nalu Hokolu Gaswagdom Zanaso, Akakor of Nalu Hokolu Palias, Hostas and Moiver Waterman Palasu, as the Ami Moemane Palas of Lelase, Kakore, Kurag or Les of Lesso, Kuragot Nam, but is a Talikas of Lesso, Arabunga video to Hikolaka Savaro, Hikos and Ablo in a Paharibok and Valagile, take us at the Bullock as a video to Ram Hoku. I'm already here. Go look. Already here. Go look. Yeah, go talk to him. Kura go look. Sorry, messy door no hai. Kura go here. Pamge. Toske pamge messy door no hai. Go talk to him. Ekon ano ko talo. A few moments later. এয়া সক মই অলপ মানহে খুড়া ঘর ভিডিও করিলো মানে পরখাত বিতরণ কৰি আছিলে ইয়া তেতিয়া অলপ মান ভিডিও করিলো আৰু বেছিকে ভিডিও ফু কৰি থাকিবলৈ বেয়া দিয়কছন নামত মানে হয় নে নহয় আপোনালোকে জনাবছন আৰু খুড়া ঘৰৰ মানে সকলোকে বিচিনাগি কৰি দিবলৈ মোৰ সময় নহল আৰু কাম সামবো কৰি আছিলো যে হেভাবে অলপ মান ভিডিও কৰি ৰাখিলো আৰু আৰু আনফালে এয়া সক খুড়া খুড়ি বহি আছে আৰু পাৰিজাত দুইজনী হেয়া বহি আছে মই অকণ মান ভিডিও কৰি ৰাখিলো আৰু বেছিকে কৰি নাথাকিলো আৰু মোৰ চেনেলটো নতুনকৈ চাই থকা সকলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু তেতিয়া মই আহিব লগা ভিডিওছবোৰ আপোনালোকে পাই থাকিব মান আজি নেক্সট ডে হয় আজি হে ভিডিওটো আৰম্ভ কৰিছো কালি আৰু ভিডিও কৰা নহলে খুড়া ঘৰত মানে কাম বন কৰি থাকিলে বহুত দেৰি হৈ গল কালি ভিডিও কৰা নহল আৰু আজি হে ভিডিওটো আকৌ আৰম্ভ কৰিছো আৰু এতিয়া মই ভাবিছো আমাৰ হে এইবিলাক ফুলবো আছে যে তাতে ভাবিছো এতিয়া পানী চানিবিলাক দি দিম অলপ মানে কি হয় জানেনে আমাৰ মানে এদিনমান বৰষুণ নিদিলে মানে পানী নিদিলে বহুত শুকাই যায় টাববোৰ মানে ফুলবোৰ বহুত বেয়া হৈ যায় ভাবিছো এতিয়া তাকে কৰোঁ বুলি ভাবিছো আৰু আপোনালোকে ব্লগটো সেইফালে চাই থাকক ঠিক আছে এয়া চক মই এনেধৰণে পাইপে দি দিছোঁ পানী এনেধৰণে দি দিছোঁ ফুলত ফুলত মানে এনেধৰণে দিছোঁ নিদিলে মানে বহুত শুকাই যায় আমাৰ ফুলবোৰ মানে অলপতে শুকাই যায় মানে টাবত থাকিলে শুকাই যায় চাগে সম্ভৱ এনেধৰণে মই দি দিছোঁ আৰু এইকেইজোপাটো দি দিওঁ ইয়াতো দি দিওঁ এইকেইজোপা আৰু এয়া গুৰুগৃহ ওচৰত থকা যে এয়াতো দি দিছোঁ চক চবতে দি দিছোঁ আজি ফুলত পানী মানে কি হয় একদম পানী যদি দিয়া নহয় অলপতে শুকাই যায় মানে ফুলবোৰ বহুত টাবত থাকিলে আচলতে সেইটোৱে বেয়া এনেই মাটিত থকাবিলাকৰ একো নহয় টাবত থাকিলে পটককৈ শুকাই যায় এয়া চক থকাব চক এয়াও বহুত শুকাই গ'ল এয়া এয়া চক এয়া কেনেকৈ শুকাই গৈছে একদম মানে এদিনতে শুকাই যায় পটককৈ বেছি সময় নালাগে পটককৈ শুকাই যায় এদিন যদি পানী নিদিওঁ নহয় শুকাই যায় ফুলবোৰ মানে
আৰু আপোনালোকে ভিডিওটো শেষলৈকে চাই যাওক, মই ফুলত পানী দি আপোনালোকক আকৌ লগ পাই আছো, ঠিক আছে। আৰু আনফালে চাওক, মই আজি আপোনালোকৰ লগত এটা ৰেচিপি শ্বেয়াৰ কৰিছোঁ, হোৱাইট পনীৰ ৰেচিপি। এক কাপ মই গাখীৰ লৈছোঁ আৰু কাজুৰ পেষ্টটো এনেধৰণে বনাই লৈছোঁ, আৰু পিঁয়াজ মই এনেধৰণে পিচি লৈছোঁ, আৰু আদা ৰচুন পেষ্টটো এয়া লৈ লৈছোঁ, আৰু তেজপাত লৈছোঁ, আৰু লং ইলাচি ডালচেনি এনেধৰণে লৈ লৈছোঁ। আৰু মোৰ ওচৰত মানে বগা পিঁয়াজটো নাই, বগা পিঁয়াজটো হ'লে ভাল, মই ৰঙা পিঁয়াজকে লৈ লৈছোঁ। আৰু বাটাৰ লাগিব, আমুল বাটাৰ লৈ লৈছোঁ। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব। এয়া চাওক, মই কেৰাহীখন গৰম হোৱাৰ পাছত বাটাৰ দি দিছোঁ, ৰিফাইনো ল'ব পাৰিব, কোনো কথা নাই, মই বাটাৰে দি দিছোঁ। আৰু গেছৰ ফ্লেমটো একেবাৰে ল' ফ্লেমত দিছোঁ, আৰু এয়া মই হাতা এখনে এনেধৰণে অলপমান লৰাই দিছোঁ। আৰু ইয়াতে মই এতিয়া লং ইলাচি ডালচেনি এনেধৰণে দি দিছোঁ, আৰু ইয়াতে তেজপাত দি দিছোঁ। এইখিনি মই এতিয়া ভাল ধৰণে ইয়াৰ গোন্ধটো ওলোৱালৈকে মই হাতাখনে এনেধৰণে লৰাই থাকিম। আৰু এয়া চাওক, মই ইয়াতে আদা ৰচুনৰ পেষ্টটো দি দিছোঁ। এতিয়া মই ভাল ধৰণে হাতাখনে অলপ সময় এনেধৰণে লৰাই থাকিম, ইয়াৰ গোন্ধটো যেতিয়ালৈকে নোলায় মই তেতিয়ালৈকে এনেধৰণে লৰাই থাকিম। আৰু ইয়াতে পিঁয়াজৰ পেষ্টটো দি দিছোঁ, পিঁয়াজৰ পেষ্টটো দিয়াৰ পাছত অলপ সময় এনেধৰণে লৰাই থাকিব লাগিব, ইয়াৰ যেতিয়ালৈকে ভাল গোন্ধটো নোলায় তেতিয়ালৈকে মই এনেধৰণে লৰাই থাকিম। আৰু এতিয়া মই ইয়াতে কাজুৰ পেষ্টটো দি দিছোঁ, কাজুৰ পেষ্টটো দিয়াৰ পাছত এনেধৰণে অলপ সময় লৰাব লাগিব, লৰাই মই ইয়াতে সোৱাদ অনুসৰি নিমখ দি দিম। আৰু ইয়াতে মই এতিয়া গাখীৰ কাপ এড কৰি দিছোঁ, গাখীৰ কাপ এড কৰাৰ পাছত মই অলপ সময় উতল আহিবলৈ দিম। মই একদম চিম্পুলকৈ বনাই দেখাইছোঁ আপোনালোকক, এনেধৰণে খাবলৈ কিন্তু বহুত টেষ্টি লাগে, আপোনালোকে এনেধৰণে যদি খোৱা নাই এদিন বনাই খাই চাব পাৰিব, ভাল লাগে। আৰু ইয়াতে দৈ বা ক্ৰীমো এড কৰিব পাৰে, মই কিন্তু ইয়াত দৈ বা ক্ৰীম এড কৰা নাই, এনেধৰণে খাই বেছি ভাল লাগে, সেইবাবেহে মই আপোনালোকক এনেধৰণে বনাই দেখালোঁ। দুই মিনিট এনেধৰণে সিজোৱাৰ পাছত মই ইয়াতে এতিয়া পনীৰ এড কৰি দিছোঁ। এয়া চাওক, মই পনীৰ এড কৰাৰ পাছত এনেধৰণে লাহে লাহে লৰাই দিছোঁ হাতাখনে। আৰু মই এক মিনিটমান এনেধৰণে ঢাকি ৰাখি দিলোঁ। এয়া চাওক, ঢাকি ৰাখি দিয়াৰ পাছত পনীৰ ৰেডি হৈয়ে গৈছে, বেছি সময় নালাগে বনাওঁতে, একদম কম সময়ৰ ভিতৰতে হৈ যায়।
এয়া চক মোৰ আজি হোৱাইট পনীৰ ৰেচিপি ৰেডি হৈ গ'ল। আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে প্লিজ আপোনালোকে জনাবলৈ পাহৰি নাযাব, আৰু ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইব কৰি ৰাখিব, তেতিয়া মোৰ আহিব লগা ভিডিঅ'জবোৰ আপোনালোকে পাই থাকিব। ঠিক আছে, তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই, লাভ ইউ অল মাই ফ্ৰেণ্ডছ। নেক্সট ভিডিঅ'তে আপোনালোক সকলোকে লগ পাম।